হাই দোস্ত, পসিবল হেলথ শপৰ সুন্দৰ সমৃদ্ধ জগতলৈ আপোনাক জনাওঁ আন্তৰিক ৱেলকাম। যতে থাকক, যেনেকৈ থাকক, চাই থাকক পসিবল হেলথ শপৰ সকলোবোৰ ভিডিঅ' আৰু লাভ কৰক স্বাস্থ্য সম্পৰ্কীয় অতিশয় গুৰুত্বপূৰ্ণ তথ্য। তেন্তে আহক আৰম্ভ কৰোঁ। দোস্ত, আজিৰ ভিডিঅ'ত আমি কম্পেয়াৰ কৰিম ভেষ্টিজ আল্ট্ৰা শ্বপ ফ্লোৰ ক্লিনিং চলিউশ্যন আৰু মাৰ্কেটৰ টপ ব্ৰেণ্ড ফ্লোৰ ক্লিনিং চলিউশ্যনৰ ক্লিনিং কেপাচিটি কিমান, কাৰ কিমান ক্লিনিং কেপাচিটি, তাৰ ওপৰত আমি এক পৰীক্ষা কৰিম। তাৰ কাৰণে আমাক প্ৰয়োজন হ'ব অলপ খোৱা পানী। অলপ খোৱা পানী লৈছোঁ। এই পানীত আমি অলপ পানীখিনি আমি অলপ লেতেৰা কৰি লৈছোঁ। সমানে ভগাই লৈছোঁ। এতিয়া ইয়াত আমি প্ৰথমটো ল'ম ভেষ্টিজৰ আল্ট্ৰা শ্বপ ক্লিনিং ফ্লোৰ ক্লিনিং চলিউশ্যন। এইটো ল'লোঁ। এইবাৰ আমি ইয়াত লৈছোঁ মাৰ্কেটৰ টপ ব্ৰেণ্ডৰ ফ্লোৰ ক্লিনিং চলিউশ্যন। ইয়াতে আমি প্ৰথমে ভেষ্টিজৰ আল্ট্ৰা শ্বপ ফ্লোৰ ক্লিনিং চলিউশ্যনৰ 5 ড্ৰপছ লৈছোঁ। 1, 2, 3, 4, 5। এতিয়া ইয়াৰ পৰাও লৈছোঁ মাৰ্কেটৰ টপ ব্ৰেণ্ডৰ ফ্লোৰ ক্লিনিং চলিউশ্যনৰ 5 ড্ৰপছ। 1, 2, 3, 4, 5। এইবাৰ অলপ লৰাই লৈছোঁ। ৱাও, ধুনীয়া ৰিজাল্ট, ক্ৰিষ্টেল ক্লিয়াৰ, পূৰা চাফা হৈ গৈছে, আপুনি দেখা পাইছে। এতিয়া আমি এইটো লৰাই লৈছোঁ অলপ। নাই, ৰিজাল্ট আমি পোৱা নাই। আৰু 5 ড্ৰপছ লৈছোঁ। 1, 2, 3, 4, 5। দেখা যাওক এবার কি হয়। নাই, আমি এবারও রিজাল্ট পোৱা নাই। অর্থাৎ ইয়াতে 10 ড্রপস লৈছোঁ, ইয়াতে 5 ড্রপসতে মানে 100% রিজাল্ট আহিছে, ইয়াতে 10 ড্রপসতো রিজাল্ট অহা নাই। আৰু 5 ড্রপস লৈছোঁ। 1, 2, 3, 4, 5। নাই, এতিয়াও রিজাল্ট আহা নাই। গতিকে নাই, আশা নাই। এতিয়া আমি এটা কাম করিম, ইয়াতে এই পেলনিয়া সলিউশনখিনি ইয়াতে দি চাও কি হয়। চাও, আপুনি আপনার চকুর আগত দেখা পাইছে, এয়াই ভেষ্টিজৰ আল্ট্ৰা শ্বপ ফ্লোৰ ক্লিনিং চলিউশ্যন আৰু মার্কেটৰ টপ ব্ৰেণ্ডৰ ডিফাৰেঞ্চ। অকল এয়াই নহয়, ভেষ্টিজৰ প্ৰতিবিধ প্ৰডাক্টৰে বিশেষ ধৰণৰ এনেকুৱা কোৱালিটি আছে, প্ৰতিবিধৰে কোৱালিটি আছে। বেষ্ট কোৱালিটি প্ৰডাক্টছ উইথ হেলথ বেনিফিটছ। গতিকে এই বিষয়ে অধিক জানিব খুজিলে, আপোনাৰ হেলথৰ ওপৰত কিবা জানিব খুজিলে, আপুনি মোৰ লগত যোগাযোগ কৰিব পাৰে। পচিবল হেলথ শ্বপ 9707154938 নম্বৰ। মই আকৌ এবাৰ কৈছোঁ, পচিবল হেলথ শ্বপ 9707154938 নম্বৰত কল কৰি আপুনি ভেষ্টিজৰ যিকোনো হেলথ প্ৰডাক্টৰ ওপৰত নলেজ ল'ব পাৰে। যিকোনো প্ৰশ্ন আপুনি
কৰিব পাৰে থেংক ইউ উইচ ইউ ৱেলথ